বিরোধী ঐক্য গঠনত ব্যর্থ ভূপেন বৰা। ভূপেন বৰাৰ এটা সমষ্টিত এগৰাকী প্ৰাৰ্থীৰ সপোন নহল পূৰণ। 13 সমষ্টিতে কংগ্ৰেছে দিব নিজাববীয়া প্ৰাৰ্থী। বিরোধী ঐক্যলৈ কংগ্ৰেছে এৰিছে মাথোন এখন আসন। কংগ্ৰেছে এৰি দিয়া আসনখনতো বিরোধীৰ কেইবাগৰাকী প্ৰাৰ্থী। দেশত ইন্ডি এলায়েন্স গঠনৰ পূৰ্বে অসমত আৰম্ভ হৈছিল বিরোধী ঐক্য গঠন প্ৰক্ৰিয়া। লোকসভা নিৰ্বাচনৰ প্ৰায় এবছৰ পূৰ্বে অসমত আৰম্ভ হৈছিল বিরোধী ঐক্য গঠনৰ কুচকাৱাজ। পিছে ৰাজ্যত বিরোধী ঐক্য গঠনৰ নামত মাথোন চলিল 15 ৰাজনৈতিক দলৰ বৈঠক। বিরোধী ঐক্যৰ ধাৰাবাহিক বৈঠকৰ পিছতো নোলাল কোনো 15 ৰাজনৈতিক দলৰ সমাধান সূত্ৰ, যাৰ বাবে অৱশেষত 15 ৰাজনৈতিক দলৰ কথা বতৰা মূৰৰ কামৰণি হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। সেয়ে ভূপেন বৰাৰ সিদ্ধান্ত বিরোধী ঐক্য সন্দৰ্ভত এতিয়াৰ পৰা নকৰে কোনো মন্তব্য। মইতো এতিয়ালৈকে চেষ্টা কৰি আছো, আপকটো মই কৈছো, ভৱেন চৌধুৰী ডাঙৰীয়া সুধিব যে মই যে কৈছোঁ যথাযোগ্য সন্মান আপক দিব বিচাৰিছো, কৈছোঁ নে নাই সুধিব আপোনালোকে। ৰিপুণ বৰা ডাঙৰীয়া সুধিব মই চেষ্টা কৰিছোঁ নে নাই কৰা। মোৰ পলিটিকেল কম্পালচনৰ ভিতৰত মই সৰ্বোৎকৃষ্ট চেষ্টা কৰিছোঁ। নোৱাৰাটো যদি মোৰ ব্যৰ্থতা বুলি কয়, চেষ্টা কৰাটো যদি মোক কোনো নেদেখাৰ ভাও দৰে, মই কি কৰিম? বিরোধী ঐক্যৰ কোন ৰাজনৈতিক দলে কি বিষয়ত মন্তব্য কৰে সেয়া তেওঁলোকৰ নিজৰ কথা। বিরোধী ঐক্য বিষয়ত মন্তব্য কৰি নিজৰ ভুল নকৰো বুলি মহাভারতৰ উক্তিৰে যুক্তি প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ। কৰ্ণক এপাত অস্ত্ৰ দিয়া আছিলে যে যাৰ নাম স্মৰণ কৰি পেলাই মাৰিব তেওঁ গাত লাগিব, আৰু কৰ্ণই অস্ত্ৰপাত থৈছিলে অৰ্জুনক মাৰিবলৈ। দুৰ্যোধনৰ হেঁচাত পৰি পেলাই মাৰি দিলে ঘটুকচক গাত, মহাভাৰতৰ ৰিজাল্ট বেলেগ হৈ গ'ল। এতিয়া কৰ্ণই কৰা ভুল মই আৰু নকৰোঁ। আপোনালোককে মই অনুৰোধ কৰিছোঁ যে মোৰ অস্ত্ৰৰ দিশটো বদলাবৰ কাৰণে আপোনালোকেও মোক দিগদাৰ নকৰিব, আপোনালোকে মোক সহায় কৰক যাতে মই যাৰ ফালে লক্ষ্য কৰিছোঁ সেইফালে মোৰ অস্ত্ৰ চলে। পিছে 24ত বিরোধী ঐক্য গঠনত ব্যর্থ হলেও 26ৰ আশা এৰা নাই ভূপেন বৰাই। 24ত নহলেও 26ত বিরোধী ঐক্য ৰখাৰ চেষ্টা ভূপেন বৰাৰ। আকৌ চেষ্টা কৰিম, চেষ্টা অব্যাহত থাকিব, চেষ্টা সম্পূৰ্ণ অব্যাহত থাকিব। পিছে নিৰ্বাচনৰ প্ৰাক্ষণত ৰাজ্যত কিয় থানবান হল বিরোধী ঐক্য? বিগ ব্ৰাদাৰ কংগ্ৰেছক লাগে আটাইকেইখন আসন। ডিব্ৰুগড়ৰ বাহিৰে কোনো কাৰণত কংগ্ৰেছে নেৰে আসন। 13+1 ফৰ্মুলাত কংগ্ৰেছ। পিছে কংগ্ৰেছৰ এই ফৰ্মুলাই খুব বঢ়াইছে বিৰোধীৰ আন আন ৰাজনৈতিক দলৰ, যাৰ বাবে ডিব্ৰুগড়ৰ লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে প্ৰাৰ্থী থাকিব আপৰ মনোজ ধানোৱাৰ, গুৱাহাটীত থাকিব মীৰা বৰঠাকুৰৰ বিৰুদ্ধে ভৱেন চৌধুৰী। এয়া মাথোন আপৰহে তালিকা। তাৰ বাহিৰেও কংগ্ৰেছলৈ প্ৰত্যাহ্বান আনিব CPI, তৃণমূল কংগ্ৰেছ। প্ৰশ্ন হৈছে বিৰোধীৰ এনে থানবান শক্তিয়ে কিদৰে অসমত ৰুধিব বিজেপিক, সেয়া হৈছে লক্ষণীয়। বলেন ভট্টাচাৰ্যৰ প্ৰতিবেদন, News18 অসম নৰ্থ ইষ্ট।